সোৱণশিৰীৰ সোণৰ পক্ষী, সোৱণশিৰীৰ বুকুত উমলা বালিত সোণ বিচাৰি এধানি তোৰ বাবে দিয়া শৈশৱৰ মুহূৰ্তবোৰে মোক আজি বৰকৈ হতাশ কৰিছে। ভাল পাওঁ পানে, তই বৰ ভাল পাইছিলি। তইতো জানই তোৰ অবিহনে আৰু মোৰ কোনো নাই, মাউৰা ল'ৰা মই। প্ৰেমৰ উৎসাহে এটাৰ পৰা আনটো স্তৰলৈ নি সেউজীয়া বীজ গজাইছিল। ৰঙীন সপোন, শেৱালিৰ সুবাস, বুকুত সাৱটি লৈ ঘুণাসুঁতি পাৰৰ দুবৰি ৰিতলিচত কেঁচা ঘামৰ টোপাল পেলাল। পথালি পামৰ হালধীয়া সৰাপাতবোৰত দুহাতেৰে তেজ নিগৰাই তোৰ নাম লিখিলো। শূন্যতাৰ মাজত বলিয়া হৈ ফুৰিছো অকলশৰীয়া পক্ষী, ক'ত মোৰ সংগী নাই যে দুভাগ ৰাতি। অন্ধ হৈ পৰিছিল কুমুদৰ অচহ্য সম্পত্তিৰ লোভত পৰি, লঘু লাঞ্ছনাৰ কত যে কৰ্কশ মাত। দুখৰ উৰ নপৰা হ'ল আমাৰ লহপহকৈ উঠি অহা সুন্দৰ ফুলজুপিৰ। সৌ কলা পৰ্বতটোত ৰখাল হাঁহিটোৰে জিলিকি উঠিছিল। দূৰৈৰ পৰা উন্মাদ হৈ গৈছিল আৰু চিঞৰি চিঞৰি শুকান কাঁইট আৰু নিমাতী শিলবোৰক কলো, মই বিচাৰি ফুৰা সোৱণশিৰীৰ পক্ষীজনীক পালো দে। হঠাৎ নামি আহিল চাৰিওফালৰ পৰা কোনেও নেদেখা বাৰেগাম ৰেগামৰ নৰৰূপী পিশাচ। অহংকাৰ নিৰ্লজ্জ প্ৰতিধ্বনিৰে মোহাৰি দিছে উৰি উৰি বুটলি অনা আমাৰ ওলোমা প্ৰজাতি। বিষাক্ত শিকলিৰে মেৰিয়াই দিছিল ৰক্তাক্ত শৰীৰ। কৰুণ চিঞৰে সোঁৱৰাইছে শেৱালি বুটলি ফুৰা হিমৰ আবেলি। কাবৌ কৰিছো বাৰেগাম, কাবৌ কৰিছো। চকুৰ আগতে মোৰ সোণৰ পক্ষীজনীক আৰু শাস্তি নিদি সোৱণশিৰীক সাক্ষী কৰি দুই ভৱিষ্যতৰ সপোন ৰচিছিলো। বৰ কষ্ট হৈছে ন পানে। বিষৰ চটফটিনি গৰ্ভত থকা সেন্দুৰী পোনাটিও অশ্ৰু নিগৰাইছে। নিষ্ঠুৰতাৰ মাজত মোৰ মৃত্যু হওক। পানীক অন্তত এৰি দে বাৰেগাম, পানীক এৰি দে। সোঁৱৰণিৰ পুবাল সোঁত আৰু ঢৌত সাঁতুৰি সাঁতুৰি বৰ ভাগৰুৱা হৈ পৰিছ ন। ময়ো বৰ ভাগৰুৱা হৈ পৰিছো দে। শুকুলা ঘোঁৰাটো ৰৈ আছে বোলে, বল লৈ যাবা আমাক মেঘৰ মাজত।